ছাবস্ক্রাইব কৰক আমাৰ চেনেল আৰু কাষৰ বেলটো দবাবলৈ নাপাহৰিব যাতে আপুনি ভিডিঅ' নটিফিকেশ্যন সবতকৈ প্ৰথমতে পায়। স্বৰচিত কবিতাৰ শিৰোনাম তুমি বিচাৰিলে। তুমি বিচাৰিলে শাওনৰ আকাশ উন্দোলাই পেলাম ডাৱৰেৰে, তুমি ৰুব পৰাকৈ শাওনৰ পথাৰ সেউজ কৰি। তুমি বিচাৰিলে আঘোণৰ পথাৰত ধান দাবলৈ আনি দিম ৰবাব টেঙা, নিমখ জলকীয়া খাবা সানি। তুমি বিচাৰিলে বুকুৰ কামিজ ফালি বান্ধিম অনামিকা আঙুলি তোমাৰ কাঁচিয়ে নাকাটিবলৈ। তুমি বিচাৰিলে বুকুৰ মৰমবোৰ যতনাই থ'ম পাছখেৰীয়া টেকেলিত বহাগত ভাঙি খাবা দৈ কৰি। নমস্কাৰ।